অতি মৰমৰ উপন্যাস প্ৰেমী শ্ৰোতাৰাইজ আজি ইন্দ্ৰাণী শৰ্মা বাইদেউৰ আবেলি উপন্যাসখন আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ আশা কৰোঁ আপোনালোকে আদৰি ল'ব সকলো কাহিনী প্ৰেমৰ নহয় ত্যাগৰ নহয় বিৰহ বা মিলনৰ নহয় কিছুমান কাহিনী কেৱল অনুভৱৰ কেতিয়াবা এমুঠি আদৰৰ ভোকৰ এসাঁজ ভাতৰ মৰমৰ এষাৰ মাতৰ কিছুমান কাহিনী গছ সাৱটি ফুৰা আবেলিহঁতৰ আবেলিক সামৰি ৰখা অধুন্ধিহঁতৰ কৃত্ৰিম বুদ্ধিমত্তাৰ যুগতো অকৃত্ৰিম আবেগেৰে ভৰপূৰ আগানহঁতৰ কিছুমান কাহিনী কেৱল ভাল পোৱাৰে ভৰপূৰ মানুহবোৰৰ আবেলিও ঠিক তেনে এটা কাহিনী সাধাৰণ মানুহৰ সাধাৰণ লেখকৰ বাইদেউ ইন্দ্ৰাণী শৰ্মাদেৱৰ আগ কথা এতিয়া মই আবেলিখন পঢ়িবলৈ ওলাইছোঁ বেৰৰ জলঙাইদি সোমাই অহা বেলিৰ পোহৰত সাৰ পালে আবেলিয়ে গাত লোৱা পাতল কম্বলখন আঁতৰাই তাই বেৰৰ কাষত থকা কৃষ্ণৰ ফটোখনলৈ চাই সেৱা এটা কৰিলে বিচনাখন ঠিক ঠাক কৰি টেবুলৰ কিতাপকেইখন সামৰি বেগত ভৰালে বাহিৰত মাকে চোতাল সাৰিছে ভায়েক তেতিয়াও বিচনাত আজিও চাগৈ স্কুল ক্ষতি কৰিব ছয় বাজিবৰে হ'ল মুখ হাত ধুই পানী এগিলাচ খাই তাইৰ পিছফালৰ জেওৰাখন একেজাপে পাৰ হৈ গৈ বৰমাকৰ ঘৰ পালেগৈ অঁ বৰমা মই আহিলোঁ দেই আবেলি আৰম্ভ হৈ গ'ল দৈনিক ৰুটিন প্ৰকাণ্ড ঘৰটোৰ বাকীবোৰ কাম সামৰি তাই পাকঘৰত সোমাল সৰু ষ্টীলৰ বাতি এটাত শুকান তেতেলী অকণমান তিয়াই ল'লে মচুৰ আৰু মগু দাইল কেইটামান একেলগে ধুই আকৌ চাফা পানী এইখিনিত তিয়াই থ'লে বৰমাক গা ধুবলৈ সোমাইছে এইখিনি সময়ত তাই উশাহ ল'বলৈকো সময় নাথাকে ইমান ডাঙৰ ঘৰটো ভালকৈ সাৰি মচি চাফা কৰোঁতেই এঘণ্টাতকৈ বেছি সময় যায় তাৰপাছত মেচিনত কাপোৰ ধুবলৈ দি তাই পাকঘৰত পাচলি কটা আটা মথা চাহৰ বাচন ধোৱা এইকেইটা কাম কৰে মাজে মাজে ঘূৰি তলৈ চাই চাৰে আঠ বজাত ওলাই যাব নোৱাৰিলে ন পোন্ধৰ বজাৰ ক্লাছটো নাপায়গৈ তাই সাত বাজিবৰে হ'ল চাহ অকণমান দুজনীয়ে খাই লওঁ নেকি বেলি ফ্ৰিজতে তলৈ চাহৰ লগত খোৱা কিবা এটাত থৈছোঁ ধূপ আৰু প্ৰনছ পাউদাৰৰ মিশ্ৰিত সুগন্ধি এটা লগত লৈ সোমাই আহিছে আবেলি আটাইতকৈ মৰমৰ মানুহজনীৰ তিতা চুলিখুমি চপাই কোচাই গোটাই এখন মেৰিয়াই খোপা এটা বান্ধি লৈছে কপালত সেন্দুৰৰ ফুট দুটা এটা গা ধুই আহি আইনাৰ সন্মুখত লোৱা আনটো গোঁসাই ঘৰত লক্ষ্মীক পূজা কৰি লোৱা হাতত ধূপ দুৰাল পাৰি লগোৱা কপাহী কাপোৰ সাজেৰে সৈতে মানুহজনীক হাইলাক গোঁসানী যেনেই লাগে ৰাধাক দেখিছ এসপ্তাহ বুলি কৈ আজি এমাহেই নাই অহা ৰাধা এইখন ঘৰৰ পুৰণি সহায়কাৰী আগদিনা পাকঘৰৰ বাহিৰে বাকী কামবোৰ তাই কৰে এইকেইদিন নাই অহা সেইবাবে সমস্ত কাম আবেলিয়ে নিজেই চমজি লৈছে ভৰি হাতৰ বিষত জুৰুলা অকলশৰীয়া বৰমাকক তাই জানো কাম কৰিবলৈ দিব পাৰে বাচন সেইকেইটা মই ধুব পাৰিম নহয় তই চব কাম আজৰি থাককে লৈ বেয়া পাওঁ মই হাতত ধূপ কেইডাল পাকঘৰৰ দৰ্জাখনৰ খিলিটোত গুজি তেওঁ চাহ বনাব লাগিল বৰমা মই চাহ নাখাওঁ দেৰি হৈছে একো দেৰি হোৱা নাই পাই আৰু মোৰ ভাগৰ পৰা এশ সাত টোক নিদিলে মোৰ জানো খাই ভাল লাগিব পুৰণি অভ্যাস এইটো অৰুন্ধতি আৰু আবেলি দুয়োৰে এৰাব নোৱাৰা এৰিব নোখোজে বেচিনৰ টেপটোৰ তলত খৰকৈ চলি থকা আবেলি হাতখন ৰৈ গ'ল বুকুখনৰ কোনোবা এখিনিত এই সৰু সৰু কথাবোৰে চুই যায় তাইক প্ৰায় সত্তৰ বছৰীয়া এই মানুহজনীৰ লগত বিছ বছৰীয়া আবেলিৰ আত্মিক সম্পৰ্ক আনে নুবুজে তাইৰ মাকেই দেখোন নুবুজে মাকৰ মতে তাই সেই বুঢ়ীজনীয়ে যাদু কৰি বান্ধি কৰিলে কিন্তু আবেলিয়ে জানে সকলো বুজে এই মানুহজনীৰ দেউতাক নোহোৱা হোৱা দিনৰ পৰা তাইক আৱৰি ৰখা এখন আকাশ কিমান বাৰ যে তাইক বুটলিছে কিমানবাৰ যে সাৱটি ৰাখিছে নিজকে কেতিয়াবা মানুহজনীৰ মৰমৰ ধাৰত ডুবি থকা যেন লাগে তাইৰ সেইকাৰণে যিমান পাৰে ঘৰৰ কামবোৰকে সহায় কৰি দিছে মানা কৰিলেও কৰে অৱশ্যে মানুহজনীয়ে স্বামীকীয়ে যাক তাই আজিলৈকে বৰ দুটা বুলি মাতিব নোৱাৰিলে তাইক বন কৰা ছোৱালীৰ দৰেই ব্যৱহাৰ কৰে মাহৰ মূৰত তাইৰ হাতত পইচা কেইটামানো গুজি দিয়ে তাইৰ নাম লৈ কেতিয়াও নামাতে ঐ ছোৱালী বুলিয়েই মাতি আহিছে দেউতাকৰ লগত যেতিয়া সিহঁত গাঁৱলৈ গুচি গৈছিল তেতিয়া তাইৰ বয়স ন বছৰ ভায়েকৰ চাৰি বছৰ এই মানুহ ঘৰলৈকে লৈ আনিছিল সিহঁতক দেউতাকে ঘৰটোৰ আগফালে ডাঙৰ চিৰাখুন্দা মিল এটা আছিল তেতিয়া তাতে কাম কৰিছিল দেউতাকে মিলটোত আৰু প্ৰায় সাত আঠজনমান মানুহে কাম কৰিছিল প্ৰকাণ্ড বাৰীখনৰ এটা চুকত বাঁহেৰে সজা এটা কোঠাৰ ভাড়াঘৰৰ কিছুমান আছিল তাতে থাকিছিল সিহঁত মাকে বৰমাকৰ ঘৰত ইটো সিটো কাম কৰা আৰম্ভ কৰি দিছিল তাৰ আগতে দেউতাকে নগাপাহাৰ গাতে লাগি থকা বাগান এখনত কাম কৰা তাইৰ মনত পৰে কিন্তু কিয় সেই সকলোবোৰ এৰি দেউতাক গুচি আহিছিল সেই কথাটো তাই কেতিয়াও নাজানিলে হয়তো মাকৰ ওজৰ আপত্তিবোৰ কমিব বুলিয়েই আহিছিল কোনোদিনে একো কথাতে সন্তুষ্ট নোহোৱা মাকৰ তিতা মাক কেৱল পইচা কেইটামান হাতত পৰিলেহে দুই তিনিদিনলৈ অলপ বন্ধ হৈছিল সদায় ভাতৰ পাতত মাকে দেউতাকক বুজাই দিছিল তেওঁৰ লগত বিয়া হৈ মাকে কিমান কষ্ট ভুগিবলগীয়া হৈছে কিমান লাজ পাবলগীয়া হৈছে মানুহজনৰ শুকান ভাগৰুৱা মুখখন তাইৰ আজিও মনত পৰে দেউতাকে বেছি কথা কোৱা তাইৰ মনত নপৰে মাতো এইখন ঘৰলৈ আনি দেউতাকে সেই মানুহজনীক দেখুৱাই তাইক কৈছিল এয়া বৰমা বৰ মৰমীয়াল মানুহ লিখা পঢ়াও জানে আই আমাৰ ছোৱালী এইজনী আবেলি চাব আৰু পঢ়াত ভাল আপোনাৰ আশীৰ্বাদ পালে কিবা এটা হয়েই কিজানি তেনেকৈ ক'লেই কৈছা অৰুণ ভাল হ'ব ভাল হ'ব আহ মাজনী এইফালে আহ আয়দীহি মুখখন শুকাই আহিছে ভোক লাগিছে নেকি প্ৰথমবাৰৰ বাবে বাছৰ যাত্ৰাই ভাগৰুৱা কৰা তাইৰ অকণমানেই দেহাতৰ অৱস্থা বুজিছিল সাদৰী মানুহজনীয়ে শুই থকা ভায়েকো জগাই লগত লৈ আনি মাখন দি ভাত খাইছিল সেইদিনা তাই সেইটো পাকঘৰতে পীৰা পাৰি সৰু সৰু কাহৰ কাঁহী দুখনত জহা চাউলৰ ধোঁৱা ওলাই থকা ভাত ওপৰত এচপৰা মাখন অকণমান চেনি সেই যে আৰম্ভ হৈছিল এটি বান্ধোনৰ এমুঠি ভাতৰ লগত এটোপোলা মৰমৰ সেয়া আজিও একেই আছে ইমান কি কৰা নাই তাইৰ কাৰণে তাইৰ বৰমাজনীয়ে পঢ়াৰ প্ৰতি তাই ধাউতি দেখি নিজেই তাইক পঢ়াইছিল তেওঁ তাৰপাছত অঞ্চলটোৰ অংক বিজ্ঞানৰ শিক্ষকৰ ঘৰলৈ নিজেই গৈ গৈ তাইক মাজে মাজে পঢ়াই আনিবলৈ অনুৰোধ কৰিছিল আবেলি শ্ৰেণীত প্ৰথম হ'লে পায়স বনাই খুৱাইছিল মানুহজনীয়ে নিজৰ হাঁচতীয়া পইচাৰে তাইক কাপোৰ কিনি দিয়া এই মানুহজনীয়ে মেট্ৰিকত চাৰিটা বিষয়ত লেটাৰ পাই পাছ কৰোঁতে কিমান যে মানুহক মাটি মাটি মিঠাই খুৱাইছিল তেওঁ বেলিঅ আজি আহোঁতে বৰলিন এটা লৈ আহি নিবিচোন হুঁহ লৰ দিয়া গাখীৰৰ চাহ অকণ তাইলৈ আগবঢ়াই ভাতৰ চচটো তুলি দিলে তেওঁ ৰাতিপুৱাই ইমান লৰালৈকে মানুহজনীয়ে তাইৰ কাৰণেই ভাত ৰান্ধে মানা কৰিলেও নুশুনে যা তই ওলাই মেলি আহ মই দাইলত আলু দি থ'ম কণী এটা বইল কৰোঁ নেকি নেলাগে আহি খাম যাহ চাহখিনি একে সহায় গিলি আবেলি পাকঘৰৰ পৰা ওলাই গ'ল ঐ ছোৱালী ৰ বৰদেউতাকৰ গুৰু গম্ভীৰ মাত শুনি যাবলৈ ওলোৱা বেলি ৰৈ গ'ল তোৰ এই মাহৰ পইচাটো লৈ যা বৰমায়ে দিলে আগতেই নিলি কলেজত দিবলগীয়া আছিল কাৰণে আকৌ বোলেতো কোনোবা মাষ্টৰে পঢ়ুৱাইছে তললৈ মূৰ কৰি শুনি থকাৰ বাহিৰে তাই এই সময়ত ক'বলগীয়া একো নাই প্ৰায়ে তাই এই মানুহজনক খোঁচ মৰা কথাবোৰ এনেকৈ সহি থাকে মানুহজনে সিহঁতৰ পৰিয়ালটোক সহ্য কৰিব নোৱাৰে ঠিক যিদৰে তাইৰ মাকে এইখন ঘৰৰ মানুহৰ চকু পাৰি দেখিব নোৱাৰে দুখ কাৰ তাই নাজানে কিন্তু কাৰণটো জানে কোনোবা দুৰ্ভগীয়া দিনত মিলত কাম কৰি থাকোঁতে দুৰ্ঘটনা ঘটি দেউতাকৰ মৃত্যু হৈছিল তাত খাই কি দোষ আছিল বা নাছিল আবেলিয়ে নেজানে তাইৰ বয়স তেতিয়া বাৰ বছৰ দিনটো এতিয়াও মনত আছে তাইৰ বিহুৰ সময় আছিল মিলত দিনে ৰাতিয়ে কাম চলিছিল সেইদিনা ৰাতি ভাতকেইটা খাই দেউতাক মিললৈ গৈছিল অলপ দেৰি পিছত তাৰমান হুলস্থুল লাগিল আদা খোৱা ভাতৰ কাঁহী এৰি মাক দৌৰি গৈছিল ভায়েক মজিয়াতে মাকৰ ফটা চাদৰ এখন পাৰি শুইছিল তেতিয়ালৈ আৰু তাই সন্ধিয়াৰ পৰা ভয়ে ভয়ে সহি থকা বিষটো পাহৰি বৰমা বৰমাকৈ চিঞৰি দৌৰি যাওঁতে তলপেটত ধৰি আকৌ বহি দিছিল আগফালে চোতাল পোৱাৰ আগতেই তাইৰ কাণত পৰিছিল মানুহৰ গুণগুণনি এতিয়া আৰু লাভ নাই ডক্টৰ মাতি জীৱনায়েই কাৰেণ্টত লাগি আৰু মানুহ বাচি থাকে নেকি মাকে চিঞৰি চিঞৰি গালি পাৰিছিল মিলৰ মালিকক নৰকত পচি অভিশাপ দিছিল বৰঠাকুৰ পৰিয়ালক তাৰপিছত কি হৈছিল তাইৰ মনত নাই পেটত হাত দি পিছ চোতালত বহি কান্দি থকাহে তাইক বিচনা চাদৰ এখনেৰে ঢাকি ঢুকি আনি বৰ মাকে কোঠাৰ চুক এটাতে মাটিত তুলি এখন পাৰি বহি থাকিবলৈ কৈছিল এফালে বাপেকতো মৰিছে ইফালে জীয়েক গাভৰু হৈছে ভাল আপদ এইবোৰ তাইক কেতিয়াও মাত এষাৰ নিদিয়া ওচৰৰ মানুহ এজনীয়ে তাইৰ ফালে মেখেলা চাদৰ এযোৰ দলি মাৰি ভোৰ ভৰাই ওলাই গৈছিল দেউতাকক শেষবাৰৰ কাৰণেও নেদেখিলে তাই নিজকে আপদ হয় বুলি ভাবেনো কেনেকৈ কিমান ৰাতি অকলে অকলে কান্দি কান্দি দেউতাকক মাতিছে বৰমাকৰ ক'লাত মূৰ থৈ কান্দিছে ভৰ দুপৰীয়া দেউতাকৰ মৰিশালীত বহি কান্দিছে তাৰ হিচাপ কোনে ৰাখিছে তাইৰ বয়স আন ছোৱালীতকৈ অধিক বুজন হবলৈ তাই কিয় বাধ্য হৈছে তাৰ খবৰ কোনে ৰাখিছে লোকৰ মেখেলা চাদৰ কাপোৰ ধুই যদি কলেজলৈ ওলাইহি কলেজলৈ ৰাতিপুৱা কাণত নসুমাই কৰক কি যাদু কৰি থাকে কাণত নোহোমায় কি যাদু কৰিলে নাজানো জোখতকৈ ডাঙৰ মাত এটাৰে মাকে চিঞৰিছে তাইক মাৰক কবি সীমাৰ জেওৰাখন ঠেলি আনি থাকিলে মই বেলেগ ব্যৱস্থা কৰি ল'বলৈ বাধ্য হ'ম বিহুত ইহঁতবোৰ আহোঁতে যাতে মাৰে কাজিয়া কৰিবলৈ নাহে মোৰ চোতালত নাহে মই মাক ক'ম এনেকুৱা অসভ্য মাইকী মই জীৱনত দেখা নাই ময়ো দেখা নাই কলেজলৈ দেৰি হৈছে মই যাওঁনে যা দেউতাকৰ মৃত্যুৰ বাবে বৰঠাকুৰ পৰিয়ালে আবেলি ইহঁতক পৰিয়ালৰ ক্ষতিপূৰণ দিব লগা হৈছিল বহুতো বাক বিতণ্ডাৰ অন্তত ডাঙৰ চৌহদটোৰ দক্ষিণ কোণত মাটিৰ কথা মাকৰ নামত লিখি দিয়া হৈছিল লগতে এটা বাঁহৰ দুকুথলীয়া ঘৰো সাজি দিবলগীয়া হৈছিল সেই তেতিয়াৰে পৰাই মাকে সত্ৰতা গঢ়ি লৈছিল এই পৰিয়ালটোৰ লগত দেউতাক মৰাৰ তিলমানু দুখ মানুহজনীৰ মুখত আবেলি নেদেখিলে আজিলৈকে দেখা নাই আবেলিৰ বাহিৰে পৰিয়ালৰ আন দুটা মানুহে এইফালে মূৰ নকৰে মাকে ঢকুৱা এখনো দি লৈছে কিন্তু হাজাৰ গালি মাৰপিট কৰিও মাকে আবেলি আঁতৰাই ৰাখিব নোৱাৰিলে বৰমাকৰ মৰমৰ আগত মাকৰ মনৰ লেতেৰাবোৰ আবেলিয়ে নেদেখে তাই জানে তাই দেউতাকে ভাল বুলি কোৱা মানুহজনী কেতিয়াও বেয়া হ'ব নোৱাৰে ঘৰলৈ আহি গাটো ধুই লৰালৰিকৈ ইউনিফৰ্মযোৰ পিন্ধি আবেলি কলেজলৈ ওলাল মাকে ভায়েকলৈ বাট বাঢ়িছে তাই নাখায় বুলি জানে সেইবাবে নোখোধেও বেগটোৰো ফুটাটোত ভিতৰৰ ফালৰ পৰা পিন এটা মাৰি চেন্দেলযোৰ পিন্ধি তাই ওলাই আহিল বৰমাকে বাঢ়ি দিয়া ভাতকেইটামান নাকে কাণে গুজি তাই যাবলৈ ওলাল আজি তয়ে মই একেলগে কাম এটা কৰিম দেই এইবেলি কি বৰমা ওপৰৰ আলহী কোঠাটো ঠিক কৰিব লাগিব এইবাৰ বাবা দুমাহমান থকাকৈ আহিব নহয় মুখত লোৱা চব গুটিকেইটা তাই ডিঙিত লাগি ধৰিল বাবা মানে অ' আই বাবা পাহৰিলেও সবাই সদায় ফোন কৰিয়েই থাকে দেখোন মোলৈ কৈয়ে থাকে দেখোন তোৰ আগত সাত বছৰমান দেখাই নাই নহয় তাক এইবাৰ নিদিওঁ যাবলৈ আজি ওম মোৰ আজি ঢেৰ পৰিবলৈ আছে বৰমা যাওঁ গৰছ পৰিছে মোৰ সেইডালৰ ৰুম ঠিক কৰিবলৈ লাদ চাহ হ'ব পুতেক ৰঙা চকু দেখুৱাই অংক কৰিবলৈ দি কম গালি পাৰিছিল দেখিবলৈ মন নাযায় এইবাৰ যদি গালি পাৰে সমানে সমানে লাগি যাম অষ্টাদি মস্ত বৰমাকৰ গালি শুনি শুনি চাৰ্মিছ ক্ৰীম সনাই তাইৰ গাল দুখন খঙতা আৰু অকণমান ৰঙা পৰিল টেম্পুখনত উঠিও তাই আগানৰ কথাই ভাবিয়ে থাকিল এয়া আছিল ইন্দ্ৰণী সময়ৰ আবেলিৰ প্ৰথম খণ্ড আশা কৰোঁ আপোনালোকে আদৰি ল'ব ধন্যবাদ